করে মাছ পেছনে বানাবো। এক্সপ্ল'ৰ এনি আজি মানে ইফালে আহিলোঁ উত্তৰৰ ফালে, তো ভাবিলোঁ কি আপোনালোকক অলপ প্ৰাকৃতিক পৰিৱেশ দেখাওঁ। এতিয়া মই আছোঁ জলাগত আৰু ইয়াৰ পৰা ডুমনি বা এনেকৈ দাদাগাঁও এনেকৈ বহুত জেগা ঘূৰিম বাৰু। তেনেহ'লে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি ডুমনি চাহ বাগানত গৰো। ইয়াৰ পৰা ডেষ্টিনি হ'ল দিৰাং বা দাৰাগাঁও। বিকল্প ৰাস্তাবোৰ চাব লাগিব, তাৰপিছত যাব লাগিব। ৰাস্তা ভাঙা আৰু সেইকাৰণে আমি দিৰাঙত যোৱা নহ'ল বাৰু। তো নেক্সট দিনা আহিম, দেখাম আপোনালোকক ভালকে। এক্সুৱেলি এইখন হৈছে তামোলৰ বাৰী আৰু চবতকৈ উৎকৃষ্ট মানদণ্ডৰ তামোল ইয়াতে উৎপাদন হয়। ইয়াত অলপ নামি দিলোঁ, ভাবিলোঁ কি ইয়াৰ পৰিৱেশটো অলপ দেখাই দিওঁ আপোনালোকক। ইয়াত এনেকে নেমু লাগি আছে, ইয়াত নেমু লাগি আছে এনেকে ৰাস্তাতে। তাৰপিছত ইফালে পানী যোৱাৰ কাৰণে এনেকে নলা কাটি দিছে বা নিজৰা বুলি ধৰিব পাৰে আপোনালোকে সৰু সুৰা। এতিয়া আছো আমি অহোপাত, অহোপাৰ গেটত এই শব্দ আপোনালোকে শুনা পাইছে আৰু ইয়াত তাত মাছ মাৰে মাৰি আছে। তাৰমানে পুৰা খৰচটা নদী আৰু ইয়াৰ শব্দ আপোনালোকৰ আৰু মতে। এইটো আমি বহুত সৰুতে আহিছিলোঁ, মই যেতিয়া ক্লাছ টেনত আছিলোঁ তেতিয়া আহিছিলোঁ ইয়াত পিকনিক খাব। তো তেতিয়া বাৰু খৰালি আছিলে, এতিয়া বাৰিষা,
barikha condition to ebar apnalok dekhai disu keneka condition e apnalok dekha baise panir kiman dhou kiman pressure pura shabd to hunise apnaloke jetia pani ahe tete dangor dangor mas bai yat khon etu nodire pani hise anake gate khon etu o yat pani eneke goise ya mas marise pura mas pesine bone ba to dekha jok bihek mas aha nei bar to apnaloko somoy pale ahibo yat jaga khini porodeshon kora kane eta mon tu bohut bhal lagi jabo kome ami tolot nami jabo boru ahim baro kete ba pani komile tolot nami to e gote poribesh to ba dekha unalo ki hoba hoy jaga khano nam ki hundor monomoha poribesh na dekhile onudhaban koribo pari এইখান গেট আৰু মই গেটৰ ওপৰত আহি আছো এতিয়া আৰু দেখাই দিছো আপোনালোক মেইন ৰাস্তাৰে আমি আহি আছো আৰু এনেকে ইয়াত মাছ ধৰি আছে ফুৰিয়াতে ইয়াৰ বেকগ্ৰাউণ্ড চাওক দেখাই দিছো আপোনালোক ইমান সুন্দৰ পৰিৱেশ ন আহিব আপোনালোকো প্লেচটোৰ নাম হ'ল ভৈৰৱ বজাৰ।